Samaguriত Orunodoy Asonir Namot BJPৰ Sankirno Rajniti Samaguriত Orunodoy Asonir Hitadhikari Hobolo Etia Apuni Hobolagibo BJP Asonir Ward Sobhat BJPৰ Banner Nolokale Orunodoyor Farm Phali Pelua Hobo Boli Bhabuki Samaguriত BJP Neta Pranjit Borar Tibro Protikriya Srishti Hoise Bishoyotuk Loi Samaguriত Orunodoy Asonir Namot BJPৰ Sankirno Rajnitir Khobor Samaguriত Orunodoy Asonir Hitadhikari Hobolo Etia Apuni Hobolagibo BJP Asonir Ward Sobhat BJPৰ Banner Nolokale অরুণোদয়ৰ ফৰ্ম ফালি পেলোৱা হ'ব বুলি ভাবুকি সামগ্ৰীৰ বিজেপি নেতা প্ৰাঞ্জিত বৰাৰ বাহানা হৈ গ'ল আৰু বাহানা নচলিব ইয়াত যদি বিজেপি কৰ্মীয়ে কাম নাপায় তেওঁলোকৰ অৱস্থা একদম আজিৰ পৰা 100% ভাঙি অৱস্থা বেয়া কৰি দিম আপুনি যাব স্পষ্ট কথা ক'ব পাৰি মই জিলাৰ পৰা আহিছো মই জিলা সম্পাদক জিলা ভাইস প্ৰেসিডেণ্ট বহুত দিন আহিছো আৰু এবো টেকনিক সব জানো কেনেকে কি কৰি আছে সব উলিয়াই দিম গাতৰ পা সব উলাব চিন্তা নকৰিব সব ফাইল খুজিম সেক্রেটৰী কব সব ফাইল দেখুৱাক মুখ দেখুৱাক আমাৰ কৰ্মীবিলাকক দেখুৱাক কিন্তু ফাইল দেখাব লাগিব বিগত কালছত কি হল আজিৰ পৰা আমাৰ দলীয় কাৰ্যকৰ্তাই কাম পাব লাগিব স্পষ্ট কথা সরকার আমাৰ চলি আছে হয় নহয় বাতৰি দেখিলে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ সূৰ্য চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয় আপোনাৰ ঘৰ অটুট হলে হ'ব অটুট অসম সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম কামিং আপ আগবঢ়াইছে আনমল মাৰি প্লাছ সলনি কৰক জীৱনৰ সোৱাদ আগবঢ়ালে আনমোল মাৰি প্লাছ সলনি কৰক জীৱনৰ সোৱাদ